সো হেল্লো গাইজ, আজি মাছৰ পাতত দিম বুলি ভাবিলোঁ, সেইকাৰণে আপোনালোকক অকণমান দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই যাব। খালী মাছটো অলপ সৰু হ'ব লাগিছিল, কিন্তু এইটো অলপ ডাঙৰ। এনেদৰে এয়া পিঁয়াজ মিহি মিহিকৈ কাটি ল'লোঁ আৰু নহৰু কাটি ল'লোঁ আৰু ইয়াত জলকীয়া আৰু জালুক কেইটামান আৰু অলপ নহৰু খুন্দি ল'লোঁ, অলপ আদাৰ পাত মিহিকৈ কুটি ল'লোঁ আৰু এয়া দেখিছে নৰসিংহ পাত, এয়া আদা ধুনীয়াকৈ পিচি ল'লোঁ। তাৰপাছত এইখিনি মাছ, যিখিনি মাছ মই অলপ আগত দেখাইছিলোঁ আপোনালোকক, আৰু অলপমান হালধি আৰু অলপমান নিমখ, আৰু ঠিক এনেদৰে নিমখ আৰু হালধি ধুনীয়াকৈ মিক্স কৰি ধুনীয়াকৈ মিক্স কৰি দিব লাগিব। আৰু আপোনালোকে এইটো আপোনালোকে চামুচ বা হেতা দি নকৰিব, হাতে মিক্স কৰিব। হাতে মিক্স কৰিলে ভাল হৈ যায়, মানে মিক্সিংটো ভাল হয়, মিক্সাৰটো ভাল হৈ যায়। তাৰপাছত এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব, একদম ধুনীয়াকৈ মিক্স কৰি ল'ব, লৈ আপোনালোকে ইয়াত ধুনীয়াকৈ এফালৰ পৰা মই প্ৰথমতে নহৰু দি ল'লোঁ, নহৰুখিনি ধুনীয়াকৈ দি দিলোঁ, তাৰপাছত নৰসিংহ পাতখিনি দিলোঁ, তাৰপিছত আদাখিনি কুটি থোৱা আদাখিনি আৰু আদাৰ পাত আছিলে মিহিকৈ কুটি লোৱা সেয়া দিলোঁ, তাৰপাছত পিঁয়াজখিনি মিহিকৈ কুটি লোৱা পিঁয়াজখিনি এটাত দি দিলোঁ ধুনীয়াকৈ, আৰু এতিয়া গোটা নহৰুকেইটা, গোটা নহৰুকেইটা দি দিলোঁ, দি একদম ধুনীয়াকৈ ভোট জলকীয়া দি দিলোঁ, দি এয়া গোটা নহৰু আৰু কেইটামান দি দিলোঁ, নহৰুটো অলপ হ'লে ভাল, আৰু এয়া জালুক অলপ দি দিব লাগে তেতিয়া আৰু টেষ্টি হয়, কিন্তু জালুক নিদিবও পাৰে আপোনালোকে, আৰু জলকীয়াটো অলপ কমাই দিব পাৰে। মই ভোট জলকীয়া এফাল দি দিছোঁ কাৰণ মই জলকীয়াটো খাই ভাল পাওঁ। এনেদৰে দিলোঁ, এনেকৈ অলপ হাতেৰে মিক্স কৰি দিব, চামুচ বা হাতেৰে মিক্স কৰিলে মিক্সটো ইমান ভাল নহয়, একদম ধুনীয়াকৈ হাতেৰে মিক্স কৰি ল'ব। আৰু এনেদৰে আপোনালোকে কলপাত কাটি ল'ব, যেনে কলপাত কাটি ল'ব আৰু কলপাতৰে এনেকুৱা ৰছী বনাই ল'ব, ধুনীয়াকৈ ৰছী বনাই ল'ব, আৰু আপোনালোকে কলপাতটো ধুনীয়াকৈ তিয়াই থ'ব লাগে, আৰু এনেকৈ ধুনীয়াকৈ কলপাতত দি কলপাত এখন নহয় কলপাত দুখন মানে ধুনীয়াকৈ মেৰিয়াব লাগে, তেতিয়া বস্তুটো দেৰি নাযায়। এনেদৰে ধুনীয়াকৈ দি ধুনীয়াকৈ পেকিং কৰিলোঁ, পেকিংটো আপোনালোকে ভালকৈ কৰিব, ধুনীয়াকৈ পেকিংটো কৰিলোঁ, কেইখন কলপাত দি আপোনালোকে পেকিংটো কৰিব, পেকিংটো কৰোঁতে অলপ সাৱধান, এনেকৈ হৈ গ'ল পেকিং, ধুনীয়াকৈ বান্ধি দিলোঁ, বান্ধি আপোনালোকে ধুনীয়াকৈ কেৰাহীত দি ওপৰত ঢাকনা লগাই দিব, এনেকৈ ঢাকনা লগাই আপোনালোকে কম ভল্টেজত 15 বা 20 মিনিট ল' ফ্লেমত দিব আৰু 3 মিনিট বা 5 মিনিট আপোনালোকে হাই ফ্লেমত দি দিব, এতিয়া ইমান ধুনীয়াকৈ হৈ যাব, দেখিছেনে কিমান ধুনীয়াকৈ হৈ গ'ল। আৰু মই এনেদৰে খুলিলোঁ, ধুনীয়া হৈছে, ধুনীয়া চেণ্ট আৰু ধুনীয়া হৈছে, আৰু আপোনালোকে এনেকৈ ধুনীয়াকৈ উলিয়াই ল'ব, এনেকৈ উলিয়াই লৈ কলপাতখিনি আপোনালোকে পেলাই দিব, মই এখন চুৰি দি কলপাতখিনি আঁতৰাই দিলোঁ, ধুনীয়াকৈ আঁতৰাই দিলোঁ, তাত সৰিয়হৰ তেল, অলপ সৰিয়হৰ তেল দিব, তাত অলপ নিমখ, পাতলকৈ নিমখ অলপ আৰু আদা নহৰু অলপ খুন্দা অলপ দি দিব, ধুনীয়াকৈ বঢ়িয়াকৈ হৈ যাব, খাই বঢ়িয়া লাগিলে, বহুত টেষ্টি হৈছে আৰু ধুনীয়া চেণ্ট, আপোনালোকে ধুনীয়াকৈ বনাব পাৰিব, বনাই ধুনীয়াকৈ খাব পাৰিব। আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, ধন্যবাদ।